নমস্কাৰ বন্ধুসকল, কিউৰিয়াছ লাৰ্ণিঙলৈ সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ। লাষ্ট ক্লাছত আমি গোলাকাৰ দাপোণৰ অংশখিনি কেনেকৈ ছল্ভ কৰে ভালকৈ একদম আমি পূৰা ডিপ গৈ পেলাই আমি সেইখিনি কৰিছিলোঁ। আজি আমি কৰিম পোহৰৰ প্ৰতিসৰণ আৰু প্ৰতিসৰণাংশ কি ক'ত কিয় বিখ্যাত, অকণমান জাষ্ট টাচ কৰিম বস্তুখিনি। চ' লেটছ বিগিন। চ' ফাৰ্ষ্ট অফ অল, প্ৰতিসৰণ কি? পোহৰৰ দ্ৰুতি বেলেগ বেলেগ স্বচ্ছ মাধ্যমত বেলেগ বেলেগ হয়, মানে বায়ুত তাৰ দ্ৰুতিটো বেলেগ হ'ব, ভেকুৱামত দ্ৰুতিটো বেলেগ হ'ব, বায়ুৰ ভেকুৱাম প্ৰায় একেটাই হয়, বা পানীত তাৰ দ্ৰুতিটো বেলেগ হ'ব, গ্লাছৰ মাজেদি তাৰ দ্ৰুতিটো বেলেগ হ'ব পোহৰৰ দ্ৰুতিটো। চ' সেই দ্ৰুতিৰ যিটো ডিফাৰেঞ্চটো, সেইটোৱে মানে প্ৰতিসৰণ হওঁতে এফেক্ট কৰে। চ' আমি জানো পোহৰে সৰল ৰেখাত গতি কৰে, পোহৰৰ গতিটো সৰল ৰৈখি, ঠিক আছে। যেতিয়া পোহৰে এটা মাধ্যমৰে আহি থাকোঁতে, এটা মাধ্যমৰ পৰা আহি থাকোঁতে বেলেগ এটা স্বচ্ছ মাধ্যমক যদি খুন্দা মাৰে বা বেলেগ এটা স্বচ্ছ মাধ্যমৰ মাজেদি যেতিয়া পাৰ হৈ যায়, তেতিয়াহ'লে সি যিটো গতিত আহি আছিলে তাৰ গতিপথটো নেক্সট বাৰত তাৰ চেঞ্জ হৈ যাব, মানে সেই নেক্সট স্বচ্ছ মাধ্যমটোৰ মাজেদি যেতিয়া পাৰ হ'ব তাৰ গতিপথটো চেঞ্জ হ'ব আৰু তাৰ দ্ৰুতিটো চেঞ্জ হ'ব, পোহৰৰ দ্ৰুতিটো চেঞ্জ হ'ব, ঠিক আছে। পোহৰে এটা স্বচ্ছ মাধ্যমৰ পৰা আন এটা স্বচ্ছ মাধ্যমলৈ উবাওঁতে, অৰ্থাৎ এইখিনি পাই তাৰ গতিপথটো চেঞ্জ হৈ গৈছে, ঠিক আছে, তাৰ মাধ্যমটো চেঞ্জ হৈ গ'ল, সেইকাৰণে তাৰ গতিপথটো চেঞ্জ হৈ গ'ল। আৰু ইয়াৰ পৰা ইয়ালৈ যিটো দ্ৰুতি আছিলে, ইয়াৰ পৰা এইফালে যোৱা দ্ৰুতিটো পোহৰৰ বেলেগ হ'ব, ঠিক আছে। এতিয়া আমি ইয়াৰ পৰা কি বুজিলোঁ, প্ৰতিসৰণ হ'বলৈ হ'লে গতিপথটো চেঞ্জ হ'ব, মানে বেলেগ এটা মাধ্যম যেতিয়া পাৰ কৰিব বা বেলেগ এটা মাধ্যমত যেতিয়া সোমাব, তেতিয়া কি হ'ব, তাৰ গতিপথটো চেঞ্জ হৈ যাব আৰু তাৰ স্পীডটো চেঞ্জ হৈ যাব, ঠিক আছে, কমিবও পাৰে বা বাঢ়িবও পাৰে। এতিয়া নেক্সট প্ৰতিসৰণৰ নিয়ম, প্ৰতিফলনৰ নিয়মকেইটা মই আগতে কৰিছিলোঁ, এতিয়া প্ৰতিসৰণৰ নিয়ম কি হ'ব, একেই আপতিত ৰশ্মি প্ৰতিসৰিত ৰশ্মি এডাল আপতিত এডাল প্ৰতিসৰিত, প্ৰতিফলিতডাল এনেকুৱা হয়, ঠিক আছে। আপতিত ৰশ্মি প্ৰতিসৰিত ৰশ্মি আৰু আপতন বিন্দুতনা অভিলম্ব একদম গোটেইখিনি একে সমতলত থাকে, ঠিক আছে। আৰু প্ৰতিসৰণৰ দ্বিতীয় নিয়মটো হৈছে চাইন আই বাই চাইন আৰ, এইটো ধ্ৰুৱক, অৰ্থাৎ তুমি যিকোনো দুটা মাধ্যম লৈ লোৱা, তাৰ মাজেদি পোহৰ পাৰ কৰি দিয়া, এতিয়া এই আপতন কোণ আইটো আৰু প্ৰতিসৰণ কোণ আৰটো, এই দুটাৰ তুমি যদি অনুপাত উলিওৱা সদায় একেটাই পাবা, যিকোনো দুটা মাধ্যমৰ কাৰণে সদায় এইটো একদম ধ্ৰুৱক, মানে কেতিয়াও চেঞ্জ নহয়, ধ্ৰুৱক মানে সেইটোৱে হয় ন। আৰু এই সূত্ৰটো স্নেলৰ সূত্ৰ বুলি কয়, ঠিক আছে। আৰু এই ধ্ৰুৱকটোৰ মানটোকেই প্ৰথম মাধ্যমৰ সাপেক্ষে দ্বিতীয় মাধ্যমৰ প্ৰতিসৰণাংক বুলি কয়, ঠিক আছে। চ' এতিয়া প্ৰতিসৰণাংক কি, প্ৰতিসৰণত অংক লাগি গ'লে সেইটো হৈ যায় প্ৰতিসৰণাংক, ঠিক আছে। এতিয়া আমি অলপ এতিয়া ইমানটো আমি পালোৱেই ধ্ৰুৱক হৈ যায় ন, এটা নাম্বাৰ হৈ যায় চাইন আই বাই চাইন আৰ। চ' প্ৰতিসৰণাংক উলিওৱা আৰু এটা একদম মাষ্ট ফৰ্মুলা এটা আছে, সেইটো কি, তোমাৰ ছাপ'জ পোহৰ এইটো মাধ্যমত পোহৰৰ দ্ৰুতি ভি ৱান আৰু এইটো মাধ্যমত ভি টু, ঠিক আছে। এতিয়া প্ৰতিসৰণাংক যদি আমি উলিয়াব যাওঁ মাধ্যম একৰ সাপেক্ষে মাধ্যম দুইৰ, সেইটো আমি এনেকৈ লিখিলোঁ এন ওৱান এন টু এন ওৱান, মানে একৰ সাপেক্ষে দুইৰ প্ৰতিসৰণাংক কি হ'ব, প্ৰথম মাধ্যমটোত পোহৰৰ দ্ৰুতি বাই ছেকেণ্ড মাধ্যমটোত পোহৰৰ দ্ৰুতি, এই দুটাৰ যদি অনুপাত উলিওৱা হয়, মানে এইটো এইটোৰে হৰণ কৰি দিলে যিটো ওলাব সেইটোৱেই প্ৰতিসৰণাংক, ঠিক আছে। ছেম যদি তুমি দুইৰ সাপেক্ষে একৰ প্ৰতিসৰণাংক উলিয়াব বিচাৰিছা, তেতিয়াহ'লে এইটো কৰা ওলটাই চিষ্টেম, দুইৰ সাপেক্ষে একৰ প্ৰতিসৰণাংক, এইটো বস্তু অকণমান ক্লিয়াৰ লাগে, এইটো কনফিউজ নহ'বা। চ' যদি প্ৰথম মাধ্যমটো কি
কিবাকে শূন্য হয় মানে বেগৰ হয়, যদি এই মাধ্যমটো বেগৰ হয় বায়ু চাইড কৰে, সেইটো কাৰণে বুলি কয়। চ' এইটো যদি বেগৰ হয় বা বায়ু হয় তেতিয়াহ'লে ইয়াৰ সাপেক্ষে ইয়াৰ যদি তুমি প্ৰতিসৰণাংক দিবা সেইটো কয় পৰম প্ৰতিসৰণাংক, এবছলিউট ৰিফ্ৰেক্টিভ ইনডেক্স। ঠিক আছে, চ' পৰম প্ৰতিসৰণাংকৰ সংজ্ঞাটো কি হ'ব? চিম্পলি এন ইজ ইকুৱেল চি বাই ভি, ইয়াত চি মানে শূন্যত পোহৰৰ ৰুটি, মানে ভূমিকম্পত পোহৰৰ ৰুটি বা বায়ুত পোহৰৰ ৰুটি। আৰু যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিবা। আৰু নেক্সট লেন্সৰ যিখিনি ৰশ্মি চিত্ৰ থাকিব সেইখিনি বস্তু আমি ডিছকাছ কৰিম অতি সোনকালে নতুন ভিডিঅ'ত আহিব চাগে। চ' টিল দেন ষ্টে কিউৰিয়াছ, কিপ লাৰ্নিং।